আজি সামৰণি পৰিব অসম সাহিত্য সভাৰ নারায়ণপুৰৰ অধিবেশনৰ আজি অন্তিম দিনা সাহিত্য সভা অধিবেশনৰ অন্যতম আকৰ্ষণৰ মুকলি সভাখন এই মুকলি সভাত সাধাৰণতে উপস্থিত থাকে সাহিত্য সভাৰ অধিকাংশ প্ৰাক্তন সভাপতি বিশিষ্ট কবি সাহিত্যিকৰ লগতে সন্মানীয় অতিথি কিন্তু এবাৰ মুকলি সভাৰ মঞ্চত দেখা নগল অধিকাংশ বিশিষ্ট ব্যক্তিক এই মঞ্চৰ পৰাই নতুন সভাপতিয়ে পাঠ কৰে অভিভাষণ কিন্তু নারায়ণপুৰ অধিবেশনত দেখা নগল সেই পৰিবেশৰ খেৰেঙা সভাতে অভিভাষণ পাঠ করলে নতুন সভাপতি ডক্টর সূর্য হাজরিকায় লক্ষণীয়ভাবে আজি মুকলি সভাত উপস্থিত নাথাকিল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা উপস্থিত নাথাকিল আমন্ত্রিত মন্ত্রী পীযুষ হাজরিকা জয়ন্ত মল্ল বৰুৱা পেমা খান্ডু কেশব মহন্ত পল্লব লোচন দাস প্রদান বৰুৱা মানব ডেকা ভূপেন বৰাকে ধরে বহু কেগৰাকী রাজনৈতিক নেতা এওঁলোকর বহুতে নিমন্ত্রণী পত্র নাপালে বলেও খবর ওলাইছে অধিবেশনস্থলীত এক কথাত এইবার নারায়ণপুর বহু পরিমাণে হেরালে সাহিত্য সভার অধিবেশনের মান আর মর্যাদা বলে বহুতেই অভিযোগ উত্থাপন করেছে বহুতে কব বিচাৰিছে বিষয় সংক্রান্ত থকা আমি ভাষ্য শুনাব বিচাৰিম তাৰ পাছতে আমাৰ জ্যেষ্ঠ সাংবাদিক হিরকজ্যোতি মালাকর যে আমাক পরিবেশ দেখুৱাই আছে সঞ্জীব লাহনৰ সৈতে আৰম্ভণিৰ দিনটোৰ পৰাই আমি তেওঁৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম প্ৰথমতে আগবঢ়াই লৈছো ভাষ্য আমি শুনাবলৈ চেষ্টা কৰিম সেই ভাষ্য কিন্তু হিরকজ্যোতি মালাকৰ আমাৰ সৈতে সংযুক্ত হৈছে এই মুহূৰ্তত আমি হিরকৰ ওচৰলৈ যাব বিচাৰিম হিরকজ্যোতি মালাকৰ শেহতীয়া পৰিবেশ আপোনাৰ জৰিয়তে চাব বিচাৰিম মণিকাঞ্চন ক্ষেত্ৰৰ পৰা হয় কৃপাঞ্জল যেহেতু আজি মণিকাঞ্চন ক্ষেত্র নিজামপুরীল যেহেতু সাহিত্যসভার যখন অধিবেশন আসে সেই অধিবেশন সমাপ্ত হয়েছে আর নারায়ণপুরবাসী যেহেতু আশা আকাঙ্ক্ষা আছিল যে এই যখন অধিবেশন সেই অধিবেশন সফল সমাপ্তি হয় কিন্তু তার পরিলক্ষিত দেখিলে পাওয়া গেল যে আজি যি অন্তিম দিনা কার্যসূচী আছিল বা অধিবেশনের যি মূল কার্যসূচী আছে সেই কার্যসূচী যেহেতু মুখ্যমন্ত্রী অহার কথা আছিল বা কেবাজনো বিধায়ক অহার কথা আছিল কিন্তু সেই বিধায়ক নহাহে পরিলক্ষিত হল 32 জন যেহেতু আমন্ত্রণ জানানো হয়েছিল তাদের 12 জনহে লোক উপস্থিত হওয়া দেখিলে পাওয়া গেল আর এই মুহূর্তে যেহেতু মণিকাঞ্চন ক্ষেত্রত পরিবেশ দেখাই আছো যেহেতু সাহিত্য যিসকল অনুৰাগী আছে সেই সাহিত্য অনুৰাগীসকলৰ ভিৰ ইয়াত পৰিলক্ষিত হোৱা দেখিবলৈ পোৱা গৈছিল কিন্তু তাৎপৰ্যপূৰ্ণ বিষয় যে যিখন মূল মঞ্চ আছিল সেই মূল মঞ্চৰ যিবোৰ দৰ্শক বহিবলগীয়াৰ চকী আছিলে চকী অধিকাংশ চকী খালী থকাহে দেখিবলৈ পোৱা গ'ল আৰু এই মুহূৰ্তত যিটো সাহিত্য বা পৰিৱেশ আমি দেখাবলৈ চেষ্টা কৰি আছোঁ যথেষ্ট সংখ্যক লোক আহিছে সাহিত্য অনুৰাগী সোঁত বৈছে বুলি ক'ব পাৰি আৰু অন্তিম দিনা কাৰ্যসূচীত যিহেতু যিবোৰ বিশিষ্ট ব্যক্তিক আমন্ত্ৰণ জনোৱা হৈছিল কিন্তু কেইবাজনো বিশিষ্ট ব্যক্তি উপস্থিত নাথাকিল কিন্তু বিয়লি যি সাংস্কৃতিক সন্ধিয়া আছে সেই সাংস্কৃতিক সন্ধিয়া উদ্বোধন করব প্রাক্তন মুখ্যমন্ত্রী অর্থাৎ কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোনোয়ালে সেই সর্বানন্দ সোনোয়াল উপস্থিত থাকার সম্ভাবনা আছে আর সাহিত্য সভার যেহেতু এইবার যদি সাহিত্য সভা কবল যায় তেনে নারায়ণপুর সাহিত্য সভা বিতর্কর মাজতে শেষ হল বলে কব পারি প্রথমতে যদি চাব যায় পতাকা সাহিত্য পতাকা উত্তোলন ওলোটাকে হল তারপর যেহেতু মূল শিল্পী অপমান করা হল আমি আপনার ক্যামেরার লেন্সত সেয়া দেখি চেষ্টা করেছিল বা দেখা পাইছিল বহু দূরলে যদি দেখি পাওয়া যায় লোকসকল সমাগম আছে সোঁত বই আছে সাংস্কৃতিক সন্ধ্যাও আছে কিন্তু লোকসকল তাত উপস্থিত আছে আমি তেওঁলোকৰ পৰা যদি মতামত ল'ব বিচাৰোঁ কাৰণ আজি অন্তিমটো দিনত তেওঁলোকৰ কেনেকুৱা লাগিল বহুদিনৰ পৰা তেওঁলোক তাত আছে বহু দূৰ দূৰণিৰ পৰা লোকসকল গৈ তাত ভিৰ কৰিছেহি সেই পৰিৱেশ আপুনিও দেখুৱাইছে আমি যদি তেওঁলোকৰ ভাষ্য সংগ্ৰহ কৰিব পাৰোঁ বা তেওঁলোকৰ কথা মনৰ ভাৱ জানিব পাৰোঁ বা দৃশ্যসমূহ এই মুহূৰ্তত চাব পাৰোঁ কাৰণ কিছু সময়ৰ পাছতে সাংস্কৃতিক সমাৰোহৰো প্ৰস্তুতি চলি আছে হিৰক নিশ্চয় মই সেই দৃশ্য দেখাবলৈ চেষ্টা কৰিম কিন্তু প্ৰথমতে যিখিনি আচলতে যিখিনি কথা সেই কথাখিনি আচলতে ক'বলৈ আমি চেষ্টা কৰিলোঁ কিন্তু তাৰ পৰিৱেশ দেখাবলৈ চেষ্টা কৰি আছোঁ এই মুহূৰ্তত দেখিছে মণিকাঞ্চন ক্ষেত্ৰখনত যথেষ্ট লোকৰ ভিৰ ইয়াত ইয়াত দেখিবলৈ পোৱা গৈছে প্ৰত্যেকগৰাকী সাহিত্য অনুৰাগী ইয়াত অহা দেখিবলৈ পোৱা গৈছে কিয়নো সাহিত্য সভা বুলি ক'লে সকলোৱে এটা আকাংক্ষা থাকে বা সাহিত্য সভাখন চোৱাৰ আকাংক্ষা থাকে তাৰে বাবে আহিছে আৰু লগতে ইয়াত দেখিছে আপুনি প্ৰত্যক্ষ কৰিব যে এক মেলাসদৃশ পৰিৱেশৰ সৃষ্টি হৈছে কিয়নো ইয়াত বিভিন্ন ধৰণৰ নিশ্চয় হিরকজ্যোতি মালাকৰ আপোনাৰ সৈতে আমি সংযুক্ত হবলৈ আকৌ চেষ্টা কৰিম কিন্তু সেয়া পৰিৱেশ তেখেতে দেখুৱাবলৈ লৈছে বা পৰিৱেশ আমি দেখুৱাই আহিছোঁ পৰৱৰ্তী সময়তো ইতিমধ্যে আমাৰ সাংবাদিকগৰাকীয়েও সেই কথা জনাইছে যে তাত কিছু খামখেয়ালি হৈছে কিন্তু তাৰ মাজতো যিহেতু আতংকাৰীকৈ পালন কৰা হৈছে অসম সাহিত্য সভা ভাষাটোৰ জীয়াই ৰখাৰ বাবে তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে সেই কথাও শলাগিব লাগিব বহু ভুলভ্ৰান্তি হৈছে কিন্তু তাৰ মাজতো অসম সাহিত্য সভাখন অনুষ্ঠিত হৈছে আজিৰ অন্তিম দিনৰ পৰিৱেশ আমি আপোনাক দেখুৱাবলৈ চেষ্টা কৰিছোঁ ৰাজনৈতিক নেতা মন্ত্ৰীসকল তাত উপস্থিত হ'বলৈ নোৱাৰিলে বিভিন্ন কাৰণত বহুতে হয়তো তাতে আমন্ত্ৰণো লাভ নকৰা বুলি অভিযোগ উত্থাপিত হৈছে কিন্তু অসম সাহিত্য সভাৰ এই মঞ্চৰ পৰা আমি পোনপটীয়াকৈ বা মণিকাঞ্চন ক্ষেত্ৰৰ পৰা পোনপটীয়াকৈ আপোনাক দৃশ্য দেখুৱাই যাবলৈ চেষ্টা কৰিম কিছু সময়ৰ পূৰ্বে ডক্টৰ সূৰ্য হাজৰিকাই ইতিমধ্যে মন্তব্য কৰিছে তেখেতৰ ভাষ্য আমি পৰৱৰ্তী সময়ত শুনাবলৈ চেষ্টা কৰিম আৰু এনেকৈ কিছু কম পৰিমাণৰ উপস্থিতি হ'লেও অধিৱেশন সুন্দৰকৈ তেওঁলোকে সফল সামৰণি হ'ব ৰাতিলৈ যিহেতু সুন্দৰ সাংস্কৃতিক অনুষ্ঠান আছে জুবিন গাৰ্গ তাৰ থাকিব তেওঁ উপস্থিত হৈ সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন কৰিব তাৰ বাবে অপেক্ষাৰে আছে সকলো আৰু অসম সাহিত্য সভাৰ নারায়ণপুর অধিবেশনের এই অন্তিম দিনের পরিবেশ আমি আপনার দেখাবলে চেষ্টা করে আছি হিরকজ্যোতি মালাকরে পরবর্তী সময়তো আমাক সেই দৃশ্য দেখাবলে চেষ্টা করব মণিকাঞ্চন ক্ষেত্রর পৰা
আৰু সেয়া সাহিত্য সভাৰ পৰিৱেশ আমি দেখিব দেখি আছো এই মুহূৰ্তত আৰু হিৰকজ্যোতি মালাকৰ আমাৰ সৈতে সংযুক্ত হ'বলৈ চেষ্টা কৰি আছে আমি পুনৰবাৰ তেখেতৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম আৰু সামৰণি পৰাৰ পথত আজি অন্তিমটো দিনৰ প্ৰস্তুতি এনেধৰণে তেওঁলোকে চলোৱা দেখিবলৈ পোৱা গৈছে অতি সুস্থিৰভাৱে সকলোৱে মুখত মাস্ক লগাই এনেধৰণে শোভাযাত্ৰাৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে আৰু সেয়া আমি অধিবেশনৰ পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ পৰৱৰ্তী খবৰৰ মাজলৈ আহিছোঁ এই মুহূৰ্তত বাল্য বিবাহৰ খবৰ লখিমপুৰত গ্ৰেপ্তাৰ হৈছে আমচু নেতা গ্ৰেপ্তাৰ হৈছে আমচু নেতা আনাৰুল ইছলাম আমচুৰ কেন্দ্ৰীয় উপসভাপতি এগৰাকী 16 বছৰীয়া যুৱতীক বিয়া কৰোৱাইছিল আনাৰুলে বুলি জানিব পৰা গৈছে এই মুহূৰ্তত এতিয়া দল সংগঠনে যি সময়ত বিৰোধিতা কৰিছে সেই সময়তে আমচুৰ এগৰাকী উপসভাপতি এতিয়া জালত পৰাৰ খবৰে চাঞ্চল্যৰ সৃষ্টি কৰিছে কৌতূহলৰ সৃষ্টি কৰিছে আৰু এতিয়া বাল্য বিবাহ কৰি লখিমপুৰত গ্ৰেপ্তাৰ হৈছে আমচু নেতা আনাৰুল ইছলাম আমচুৰ কেন্দ্ৰীয় উপসভাপতি বুলি জানিব পৰা গৈছে এগৰাকী 16 বছৰীয়া যুৱতীক বিয়া কৰোৱাইছিল আনাৰুলে আৰু তাৰ বাবে এতিয়াও তেওঁকো গ্ৰেপ্তাৰ কৰা হৈছে যি সময়ত লিডাৰসমূহে ইতিমধ্যে তাৰ বিৰোধিতা কৰিছে বিৰোধীসকলেও বিৰোধিতা কৰিছে যে সেয়া এটা ভুল প্ৰথা হৈছে কিন্তু এনেকৈ তেওঁলোকক লৈ অহাটো ভুল হৈছে বুলি বহুতে বহু ধৰণৰ মতামত দিবলৈ চেষ্টা কৰিছিল আৰু তেনেকুৱা সময়ত লখিমপুৰৰ পৰা এটা খবৰ আহিছে যে আমচু নেতা আনাৰুল ইছলাম যিগৰাকীক গ্ৰেপ্তাৰ কৰা হৈছে কাৰণ তেখেতে 16 বছৰীয়া এগৰাকী যুৱতীক বিয়া পাতিছিল কিশোৰীক বিয়া পাতিছিল আমচুৰ কেন্দ্ৰীয় উপসভাপতি তেখেত আনফালে AIUDFৰ বিধায়ক আমিনুল ইছলামেও বাল্য বিবাহ বিৰোধী অভিযান সন্দৰ্ভত চৰকাৰক সমালোচনা কৰিছে এয়া মানৱতা বিৰোধী বুলিও অভিভূত কৰিছে বিধায়ক আমিনুল ইছলামে লগতে তেখেতে কৈছে যে দমনমূলক নীতিৰে সামাজিক কুপ্ৰথা নাইকিয়া কৰিব পৰা নাযায় আমি যদি তেওঁৰ এটা অপৰাধ ধৰি ল'লো এটা অপৰাধ বাল্য বিবাহ আইনতে উলংঘা কৰিছে সেই অপৰাধৰ বিচাৰ কৰিবলৈ গৈ যদি আমি আৰু ইয়াত এটা পৰিয়াল ধ্বংস কৰি দিওঁ ল'ৰা ছোৱালীৰ ভৱিষ্যত ধ্বংস কৰি দিওঁ আমি আৰু 3টা অপৰাধ নতুনকৈ কৰা নাইনে গতিকে কিছুমান কথা আছে যে আমি সজাগতাটো আনিব লাগিব কিছু পৰিমাণে একশ্যন আমি নতুন এনেকুৱা এটা মুখ্যমন্ত্ৰীয়ে এটা বান্ধি দিয়ক যে এতিয়াৰ পৰা যোনে কৰিব বা কেইটামান ডিচিপ্লিনাৰী পানিছমেণ্ট কেইজনমানক তেওঁলোকক এনেকুৱা দিয়ক কেইটামান এক্সেম্পলাৰী পানিছমেণ্ট দিয়ক যে দৃষ্টান্তমূলক যিটো চাই পেলাই সমাজত সচেতনতা আহিব আৰু আমিও বিচাৰোঁ সচেতনতা আহিব লাগে বাল্য বিবাহ বন্ধ হ'ব লাগে কিন্তু তাৰ কাৰণে কিছুমান পৰিয়ালক সম্পূৰ্ণৰূপে ধ্বংস কৰা ল'ৰা ছোৱালীৰ ভৱিষ্যত অন্ধকাৰলৈ ঠেলি দিয়া এই কথাটো আমি মানি ল'লোঁ আৰু এই কথাটো আদালতে বিচাৰ কৰিব বাল্য বিবাহৰ অভিযোগত শ্ৰমিক জেল হাজতলৈ প্ৰেৰণ কৰাক লৈ জুৰীয়া আৰক্ষী থানাত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে আৰক্ষীৰ বাহনৰ সন্মুখত পৰি আত্মহত্যাৰ চেষ্টা কৰিছে এগৰাকী মহিলাই অসম চৰকাৰ তথা আৰক্ষীৰ বিৰুদ্ধে শ্লোগান দি ধৃত লোকৰ পৰিয়ালে সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদত ধৃত শ্ৰমিকসকলক মুকলি কৰি দিয়াৰ দাবী পৰিয়ালৰ লোকৰ আৰক্ষীৰ বাহনকো ঘেৰাও কৰিছে প্ৰতিবাদকাৰীয়ে আমি দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ বাল্য বিবাহৰ অভিযোগত এনেধৰণে শ্ৰমিক জেল হাজতলৈ লৈ যোৱাৰ সময়ত জুৰীয়া আৰক্ষী থানাত এই ঘটনাটোৰ উদ্ভৱ হৈছে আৰক্ষীৰ বাহনৰ সন্মুখত পৰি আত্মহত্যাৰ চেষ্টা চলাইছে এগৰাকী মহিলাই অসম চৰকাৰ তথা আৰক্ষীৰ বিৰুদ্ধে শ্লোগান দি ধৃত লোকৰ পৰিয়ালে সাব্যস্ত কৰিছে এনেধৰণে উত্তাল প্ৰতিবাদত শ্ৰমিকসকলক মুকলি কৰি দিয়াৰ দাবী তুলিছে পৰিয়ালৰ লোকে আৰক্ষীৰ বাহনকো ঘেৰাও কৰিছে প্ৰতিবাদকাৰীয়ে আনফালে মাজুলীত 24 জন বাল্য বিবাহৰ অভিযুক্তৰ জামিন মঞ্জুৰ কৰা হৈছে জিলা আৰু সত্ৰ ন্যায়াধীশৰ আদালতে জামিন মঞ্জুৰ কৰিছে 24 গৰাকী অভিযুক্তৰ পক্সো আইনৰ অভিযুক্ত হ'লেও 24 ঘণ্টাৰ ভিতৰত স্বাস্থ্য পৰীক্ষা কৰাৰ লগতে অভিযুক্তৰ মন্তব্য নোলোৱাৰ বাবে আদালতে জামিন মঞ্জুৰ কৰিছে বুলি মন্তব্য কৰিছে অধিবক্তাগৰাকীয়ে আমি এই মুহূৰ্তত তেখেতৰ ভাষ্য শুনাবলৈ চেষ্টা কৰিম কিন্তু এয়া হৈছে আন এটা সুতে বিপৰীতে খবৰ সেয়া হৈছে মাজুলীত 24 জন বাল্য বিবাহৰ অভিযুক্তক জামিন মঞ্জুৰ দিবলৈ বাধ্য হৈছে জিলা আৰু সত্ৰ ন্যায়াধীশৰ আদালতে জামিন মঞ্জুৰ কৰিবলগা হৈছে 24 গৰাকী অভিযুক্তৰ কাৰণটো হৈছে যে পক্সো আইনৰ যিটো নীতি বা নিয়ম যে 24 ঘণ্টাৰ ভিতৰত তেওঁলোকক সোধা পোছা কৰিব লাগিব বা স্বাস্থ্য পৰীক্ষা কৰিব লাগিব সেই কাম নকৰি তেওঁলোকে কেৱল গ্ৰেপ্তাৰ কৰি আনি তাত বহুৱাই ৰাখিছিল একো ব্যৱস্থা লোৱা নহৈছিল তাৰ বাবে অধিবক্তাই ইতিমধ্যে জনাইছে তেওঁলোকক আদালতে জামিন মঞ্জুৰ কৰিছে আৰু কি কৈছে অধিবক্তাগৰাকীয়ে মুহূৰ্তত শুনাবলৈ চেষ্টা কৰিম আমি মাজুলীৰ মহামান্য সত্ৰ ন্যায়াধীশ আদালতত আমি আসামীগণৰ হৈ আমি জামিননামা দাখিল কৰিছোঁ জামিননামা সন্তুষ্টি প্ৰকাশ কৰিছে মহামান্য সত্ৰ ন্যায়াধীশ তেখেতে আমাৰ 25 গৰাকী অভিযুক্তৰ বিৰুদ্ধে জামিননামা মঞ্জুৰ কৰিছে তেখেতসকলক জামিন মঞ্জুৰ কৰিছে এটা কাৰণতেই যদি এগৰাকী পক্সো ভিক্টিমাইজ হয় কোনোবা যদি পক্সো এক্টৰ আণ্ডাৰত যদি কোনোবা ভিক্টিমাইজ হয় দেন ডেট ভিক্টিম
must be examined, medically examined within the within 24 hours. Moi kona hetu kotha according to the law. Gotike medically examined kora hua nai. Victim or statement under section 164 CRPC mote statement recorded hobo lage ebilak hua nai. Aji der bosor dui bosor agot egoraki মহিলাক এগৰাকী নাবালিকা 17 বছৰ 16 বছৰ এগৰাকী ছোৱালীক কোনোবাই পলুৱাই লৈ গ'ল বিবাহ পাহত আবদ্ধ কৰিলে তেওঁ কেচুৱা আছে বৰ্তমান কোনোবাই এগৰাকীৰ আকৌ গৰ্ভৱতী হৈ আছে সুইচাইড কৰিম বুলি কৈছে যদি সেই ভিক্টিমাইজ ভিক্টিমগৰাকী যদি সুইচাইড কৰে হু ইজ ৰেছপনচিবল ফৰ ডেট কোন ৰেছপনচিবল হ'ব তাৰ কাৰণে তাইকতো কোনোবাই ফৰ্চফুলি লৈ অহা নাই কিন্তু আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে যি ষ্টেটমেণ্ট প্ৰকাশ কৰিছে তেখেতৰ উদ্দেশ্য বহুত মহান আমি আশা কৰোঁ সেই উদ্দেশ্য আমাৰ অসমত বলবৎ হওক এইটো এটা মেছেজ যাওক যে আমাৰ সমাজৰ পৰা বাল্য বিবাহ আঁতৰিব লাগে ব্ৰেকিং নিউজে বিহুতত নলবাৰীত বৃহৎ পৰিমাণৰ মাৰণাস্ত্ৰ উদ্ধাৰ হৈছে চেংনৈৰ জংঘলত উদ্ধাৰ হৈছে অস্ত্ৰ ভাণ্ডাৰ গাঁতত পুতি থোৱা অৱস্থাত উদ্ধাৰ হৈছে মাৰণাস্ত্ৰ উদ্ধাৰ হৈছে ছটা অত্যাধুনিক পিষ্টল একে ছিৰিজৰ গুলীসহ মেগজিনো উদ্ধাৰ হৈছে আৰক্ষী আৰু চি আৰ পি এফৰ যুটীয়া অভিযানত জব্দ কৰা হৈছে মাৰণাস্ত্ৰসমূহ এক্সক্লুচিভলি আমি দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ নলবাৰীৰ পৰা নলবাৰীত এনেধৰণে বৃহৎ পৰিমাণৰ মাৰণাস্ত্ৰ উদ্ধাৰ হোৱাৰ খবৰ আহিছে চেংনৈৰ জংঘলত উদ্ধাৰ হৈছে অস্ত্ৰ ভাণ্ডাৰসমূহ গাঁতত পুতি ৰখা হৈছিল এইসমূহ মাৰণাস্ত্ৰ উদ্ধাৰ হৈছে ছটা অত্যাধুনিক পিষ্টল একে ছিৰিজৰ গুলীসহ মেগজিনো উদ্ধাৰ হৈছে আৰক্ষী আৰু চি আৰ পি এফৰ যুটীয়া অভিযান চলিছিল আৰু তেওঁলোকে খবৰ পাইছিল যে গাঁতত এনেকৈ পুতি থোৱা হৈছে তাৰ পাছতে অভিযান চলাই এইসমূহ মাৰণাস্ত্ৰ জব্দ কৰিবলৈ সক্ষম হৈছে এনি এছ 13-6 আৰু কৈলাশ ডেকা আমাৰ সৈতে সংযুক্ত হৈছে আৰু অধিক জনাবলৈ কৈলাশ আপোনাৰ ওচৰলৈ আহিছোঁ এক বৃহৎ পৰিমাণৰ মাৰণাস্ত্ৰ উদ্ধাৰ হোৱাৰ দৃশ্য আমি দেখুৱাইছোঁ লগতে খবৰখিনি পাইছোঁ শেহতীয়া আপডেট আপোনাৰ হাতত কি আছে চাওক কৃপাঞ্জল নলবাৰীত সেনা বাহিনীৰ গোপন খবৰৰ ভিত্তিত নলবাৰীৰ যি চেংনৈ গাঁও আছে চেংনৈ গাঁৱৰ বৃহৎ জংঘলৰ মাজত আজি দিনৰ ভাগত নলবাৰী আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ এক বৃহৎ অভিযান চলায় আৰু অভিযানত বৃহৎ পৰিমাণৰ মাৰণাস্ত্ৰ উদ্ধাৰ কৰা হয় যি 137 নং বেটেলিয়ানে আৰু আৰক্ষীয়ে অভিযান চলাইছিল এই অভিযানৰ সময়ছোৱাত ছয়টাকৈ পিষ্টল আৰু প্ৰায় অৰ্ধ শতাধিক গুলিৰ লগতে বিস্ফোৰক সামগ্ৰী উদ্ধাৰ কৰা হৈছে মেগজিন উদ্ধাৰ কৰা হৈছে আৰু যিটো ঘটনাই আচলতে নলবাৰীত এক সঞ্চলন সৃষ্টি কৰা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত আমি জানিব পৰা অনুসৰি ইয়াৰ লগত কোন জড়িত আছে যদিও এতিয়ালৈকে জানিব পৰা হোৱা নাই কিন্তু এই সন্দৰ্ভত নলবাৰী আৰক্ষীয়ে এক গোচৰ ৰুজু কৰিব আৰু অতি শীঘ্ৰে এই মাৰণাস্ত্ৰসমূহ কোনে ৰাখিছিল হয়তো তদন্তৰ আওতাত আহিব পাৰে কোনো ব্যক্তি হয়তো আৰু কোন সংগঠন এই মুহূৰ্তত আছে যদিও জানিব পৰা হোৱা নাই যদিও বৰ্তমান নলবাৰী আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে দীপাঞ্জল আৰু চেংনৈৰ দৰে ভিতৰুৱা এক অঞ্চলত আৰু জংঘলত তেনেকৈ লুকুৱাই থোৱাৰ খবৰটো তেওঁলোকে গোপন সূত্ৰৰ থ্ৰুৱেদি পাইছিল নে আৰু বেলেগ কিবা খবৰ আহিছিল বা ওচৰ চুবুৰীয়াই দেখি খবৰ দিছিল তেনেকুৱা কিবা আমাক আৰক্ষী অধীক্ষকে জনোৱা অনুসৰি যি সেনা বাহিনীৰ এক খবৰৰ ভিত্তিত আজি এই অভিযান চলাইছিল দিনৰ ভাগত আৰু সেনা বাহিনীৰ খবৰৰ ভিত্তিতে এইসমূহ সামগ্ৰী উদ্ধাৰ কৰিছিল নলবাৰী আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীয়ে আৰু এই সামগ্ৰীসমূহ আচলতে প্ৰতিবিধ সামগ্ৰী সক্ৰিয় অৱস্থাত আছিল আৰু জানিব পৰা অনুসৰি এই সামগ্ৰীসমূহ অতি কম দিনৰ ভিতৰত সেই স্থানত পুতি থোৱা হৈছিল আৰু তাৰ পৰা হয়তো অন্য স্থানলৈ নিয়াৰ পৰিকল্পনা কৰিছিল কোনো সংগঠনৰ হয়তো লোকে আচলতে এতিয়া এই কোন জড়িত আছে সময়ত লক্ষণীয় হ'ব কিন্তু এতিয়া কৈলাশ ডেকা ধন্যবাদ জনাইছো শেহতীয়া আপুনি খবৰখিনি জনালে মাটিয়াৰ ওপৰ বগুৱানত ভয়ংকৰ দুৰ্ঘটনা তীব্ৰবেগী পিকআপ ভেনৰ খুন্দাত মৃত্যু হৈছে মাতৃকন্যাৰ স্কুটিত মাতৃকন্যা গৈ থকা অৱস্থাত খুন্দা পিকআপ ভেনৰ মৃত্যু হৈছে মাতৃ হিমাদ্ৰী কছাৰী আৰু 9 বছৰীয়া কন্যাৰ ৰাণী কছাৰীৰ দুৰ্ঘটনা সংঘটিত কৰা বাহনখন কৰায়ত্ত কৰিছে আৰক্ষীয়ে এটা দুঃখবৰ এই মুহূৰ্তত এটা দুৰ্ঘটনা সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনা মাটিয়াৰ ওপৰ বগুৱানত তীব্ৰবেগী এখন পিকআপ ভেনে খুন্দিয়াইছে আৰু মাতৃকন্যাৰ থিতাতে মৃত্যু হৈছে স্কুটিত আহি আছিল মাতৃকন্যা দুয়োগৰাকী পিকআপ ভানখনে খুন্দিয়াইছে মাতৃ হিমাদ্ৰী কছাৰী আৰু 9 বছৰীয়া কন্যা আছিল ৰাণী কছাৰী দুয়োগৰাকী থিতাতে মৃত্যু হোৱাৰ খবৰ আহিছে বাহনখন অৱশ্যে কৰায়ত্ত কৰিছে আনফালে মায়ং আৰক্ষী থানাতো উত্তপ্ত পৰিস্থিতি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা স্বামীসকলৰ পত্নী আৰু পৰিয়ালৰ লোকে ঘেৰাও কৰিছে মৰিগাঁৱৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয় নিজৰ নিজৰ কণমানী সন্তানক আৰক্ষী অধীক্ষকৰ কোলাত তুলি দিয়াৰ চেষ্টা একাংশ প্ৰতিবাদী মহিলাৰ প্ৰথমে প্ৰতিবাদকাৰী আৰু আৰক্ষীৰ মাজত খণ্ডযুদ্ধ আৰু তাৰ পাছত প্ৰচণ্ড হেঁচা ঠেলা লাহে লাহে পৰিস্থিতি অধিক উত্তপ্ত হোৱাত লাঠিচাৰ্জ কৰিবলৈ বাধ্য হয় আৰক্ষীয়ে আৰক্ষীৰ লাঠিচালনাত আঘাতপ্ৰাপ্ত হয় এগৰাকী মহিলাও
কিন্তু তেওঁলোকে এক অভিনব প্ৰতিবাদ সাব্যস্ত কৰিবলৈ কৈছিল। তেওঁলোকে নিজৰ নিজৰ সন্তানসমূহ এতিয়া স্বামী হাৰা তেওঁলোকে ক'ত ৰাখিব, গতিকে আৰক্ষী অধীক্ষকগৰাকীৰ কোলাত তুলি দিবলৈ চেষ্টা কৰিছিল, মোৰ এই সন্তানটি আপুনি ৰাখক, কাৰণ এওঁলোকক ভৰণ পোষণ দিবলৈ স্বামী আৰু নাই। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা স্বামীসকলৰ পত্নী এইসকলে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ চেষ্টা কৰিছিল মায়ঙত। প্ৰতিবাদকাৰী আৰু আৰক্ষীৰ মাজত খণ্ডযুদ্ধও লাগিছিল, হেঁচা ঠেলা হৈছে, পৰিস্থিতি অধিক উত্তপ্ত হোৱাত লাঠিচাৰ্জ কৰিবলৈ বাধ্য হৈছে আৰক্ষীয়ে। মহিলা আৰক্ষীক মোতায়েন কৰি তাত লাঠিচাৰ্জ কৰিবলৈ বাধ্য হৈছে, তেওঁলোকক খেদি পঠিয়াবলৈ চেষ্টা অব্যাহত ৰাখিছে। আঘাতপ্ৰাপ্ত হৈছে এগৰাকী মহিলাই এই মুহূৰ্তত জানিব পৰা কৈছে শেহতীয়া খবৰ। রাজ্যজুড়ি বাল্য বিবাহৰ বিৰুদ্ধে আৰক্ষীৰ সৰ্ববৃহৎ অভিযান চলি আছে। তাৰ মাজতে লংকাৰ এখন বিবাহৰ অভ্যৰ্থনাস্থলীত উপস্থিত হ'ল আৰক্ষী। পিছে আৰক্ষীৰ উপস্থিতিৰ পিছতে লাগিল হোৱা ধোৱা, বিয়াৰ অভ্যৰ্থনা এৰি পলাল দৰা। আৰু উল্লেখ কৰি থ'ম, 12 জানুৱাৰীত অনুষ্ঠিত হোৱা এখন বিবাহৰ অভ্যৰ্থনা আছিল শুকুৰবাৰে লংকাৰ কাকি খ্ৰিংখ্ৰিং গাঁৱত অনুষ্ঠিত হৈছিল সুমংগল মজুমদাৰৰ বিবাহৰ অভ্যৰ্থনা। কিন্তু হঠাৎ আৰক্ষী উপস্থিত হোৱাত কেনা লাগিল, 17 বছৰীয়া কইনা আনি অনুষ্ঠিত কৰা বিবাহৰ অভ্যৰ্থনা চলি থকাৰ মাজতে হঠাৎ উপস্থিত হ'ল চাইল্ড লাইনৰ লগতে আৰক্ষী। দৰা সুমংগল মজুমদাৰ পলায়ন কৰাৰ বিপৰীতে খোৱা বোৱা নহ'ল কোনো অভ্যাগতৰ, আপ্যায়নৰ বাবে ৰন্ধা মাছে মঙহে, সকলো খাদ্য যেনেকৈ আছিল তেনেদৰেই থাকিল, পেটৰ ভোক পেটতে লোৱা বহুজনৰ। সম্প্ৰতি কাকি আৰক্ষীৰ জিম্মাত আছে নাবালিকা কইনাগৰাকী, আৰু এয়া চাইল্ড লাইনৰ ছাডেন ভিজিটত চুৰমাৰ হ'ল এইখন বিয়া। আৰু এবছৰ ধৈৰ্য ধৰাৰ হ'লেই হয়তো বিয়াখন সুকলমে হ'ব পাৰিলেহেঁতেন, কিন্তু 17 বছৰতে বিয়া পাতি অথন্তৰৰ সৃষ্টি কৰাৰ পূৰ্বে বিয়াঘৰত এনেকৈ ছাডেন ভিজিট চাইল্ড লাইন আৰু আৰক্ষীৰ, য'ত যেনেকৈ যিধৰণে বনাই থোৱা হৈছিল সকলো তাতে পৰি থাকিল, সকলো পলাল, দৰা কইনা তাৰপাছত আটাইকে ধৰি এতিয়া কইনাগৰাকীক ৰাখি থোৱা হৈছে আৰক্ষীৰ জিম্মাত। মোৰ ভাগিনা হয়, আজি ইয়াত আহিছিলোঁ, নিমন্ত্ৰণ আছিলে, কি হৈছিলে 12 তাৰিখে বিয়া হৈছিলে, আজি অশ্ৰুমংগলা আছিলে, চবক মাতিছিলে খাবৰ কাৰণ, চবে আহিছিলোঁ, ইয়াৰ পৰা এতিয়া আৰক্ষী আহি পেলাই এই ছোৱালীক উঠাই লৈ গ'ল। নাই নাই নাই, খোৱা বোৱা একো হোৱা নাই, কাৰো হোৱা নাই, এনেই চব এনেকৈয়ে দে থাকি গ'ল। মুখ্যমন্ত্ৰী মহোদয়ে যি সময়ত বাল্য বিবাহৰ বিৰুদ্ধে তীব্ৰ অভিযান আৰম্ভ কৰিছে, এনে সময়তে আমি খ্ৰিংখ্ৰিঙৰ এখন গাঁৱত এজন ল'ৰা, তেওঁৰ নাম হ'ল সুমংগল মজুমদাৰ, তো অতি কম বয়সীয়া ছোৱালী এজনীক বিয়া পাতিছে, মাত্ৰ 16 বছৰ বয়স ছোৱালীজনী, আৰু সেই ছোৱালীজনীৰ আজি অভ্যৰ্থনা অনুষ্ঠান আছিলে, তাতে আমি হোজাই জিলা চাইল্ড লাইনৰ সহযোগত আজি ইয়াত উপস্থিত হৈ ছোৱালীজনীক আমি উদ্ধাৰ কৰিছোঁ, আৰু ল'ৰাজন লগে লগে পলাই দিলে তেওঁ, গতিকে আমি ল'ৰাজনৰ বিৰুদ্ধে ইয়াত কাকি আৰক্ষী চকীত আমি FIR দাখিল কৰিম, আৰু ছোৱালীজনীক আমি ইয়াৰ পৰা ৰেস্কিউ কৰি লৈ গৈ আছোঁ। আজি প্ৰগ্ৰাম আছিলে আৰু ভাত পাচলি বনাইছিলোঁ, মানুহকেইটা পুলিচ আহিলে লৈ গ'ল, খাব পৰা নাই। বিয়া ছোৱালীজনীৰ আছিলে বিয়া, আৰু ছোৱালীজনী আছিলে তেতিয়া পুলিচ আহি ছোৱালীজনীক লৈ গ'ল। এতিয়া আপোনালোকে অনুৰোধ জনাইছোঁ, ছোৱালীটোক আপোনালোকে নমস্কাৰ কৰিছোঁ, ছোৱালীজনী মোক আনি দিব লাগে। 17 বছৰ হৈছিলে ছোৱালীজনী, আজি বিয়া দিছিলে, কোলে বিয়া দিছিলে? বিয়া দিছিলোঁ, ময়ে দিছিলোঁ বিয়া। কোলে বিয়া দিছিলে? দৰা ঘৰ কৰা আছিলে, বিয়া দিছিলোঁ এণ্টি পাৰ্ক। আৰু ইয়াৰে সৈতে সামৰিছোঁ ইভিনিং হেডলাইনছ, নমস্কাৰ। কেৱল ষ্ট্ৰং নহয় মাইথন ষ্ট্ৰং, মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড।